সমুখত হেঁপাহৰ ৰঙালী ৰঙালী বিহুৰ বাবে উখল মাখল সমগ্ৰ ৰাজ্য ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে এক উখল মাখল পৰিৱেশ আৰু হোজাই জিলাৰ লংকাটো দেখিবলৈ পোৱা গৈছে একেই পৰিৱেশ আৰু হোজাই জিলাৰ যি ছাত্ৰ সন্থাৰ উদ্যোগতো কাকি এক নং কাকি যি ক্ৰীড়া সন্থাৰ খেলপথাৰ এই খেলপথাৰটো ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু আৰু বিহুৱতীৰ নাচ আখৰা প্ৰতিযোগিতা আখৰা যি আখৰা আৰু এতিয়া কৰ্মশালা নহয় আখৰা হৈছে তেওঁলোকৰ আৰু এই কৰ্মশালাত মই মোৰ যি সহযোগী তেওঁৰ সামগ্ৰী পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে ইয়াত কিদৰে প্ৰতিগৰাকী নাচনী কণ কণ শিশুৰ পৰা ধৰি পেলাই গাভৰু ছোৱালীলৈকে তেওঁলোকে ইয়াত নৃত্য পৰিৱেশন কৰি আছে আৰু তেওঁলোকে প্ৰতিটো উজনিৰ এগৰাকী প্ৰশিক্ষকৰ দ্বাৰা তেওঁলোকে ইয়াত যি নৃত্যৰ কৰ্মশালাত তেওঁলোকে ভৰতি হৈ আছে আৰু মই মোৰ সহযোগীয়ে তেওঁ সামগ্ৰিক যি পৰিৱেশটো দেখুৱাই অনুৰোধ জনাইছোঁ আৰু তেওঁ দেখুৱাই আছে আৰু মই ইয়াৰ লগে লগে ইয়াৰ যি উদ্যোক্তা হোজাই জিলা ছাত্ৰ সন্থাৰ যিগৰাকী সভাপতি ইয়াত উপস্থিত আছে মই তেওঁৰ পৰা উদ্যোক্তাগৰাকীৰ পৰা মই জানিব বিচাৰিম তেওঁলোকে কেনেদৰে কি প্ৰস্তুতি কৰিছে দৰ দিলীয়া কৰ্মশালা তেওঁলোকে আখৰা কৰিছে তেওঁৰ পৰা জানিব বিচাৰিম পোনেপতে কি ক'ব সদৌতালৈকে বিহুৰ আগতীয়া শুভেচ্ছা জনালোঁ আমি সদৌ হোজাই জিলা ছাত্ৰ সন্থাৰ উদ্যোগত কাকিবাসী ৰাইজৰ সহযোগত আৰু আমি কাকি আঞ্চলিক ছাত্ৰ সন্থাৰ ব্যৱস্থাপনাত আয়োজন কৰা 10-দিনীয়া বিহু কৰ্মশালাৰ আজি শুভাৰম্ভণি আমি আশা কৰিছোঁ যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা গুৱাহাটী ৰহা নগাঁও হোজাই বা শিৱসাগৰৰ পৰা আহি ইয়াতে এই প্ৰশিক্ষণ কাৰ্যসূচীত সকলোৱে অংশগ্ৰহণ কৰিছে আৰু আমি সঁচাকৈ আনন্দিত হৈছোঁ যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি আমাৰ এই কাকিত অনুষ্ঠিত হোৱা এই বিহু কৰ্মশালাত প্ৰশিক্ষণ ল'বলৈ আহিছে আৰু আমি যোৱা বছৰ বিগত বৰ্ষৰ দৰে এই বছৰো আমি সেই একে প্ৰচেষ্টা হাতত লৈছোঁ অসমীয়া কৃষ্টি সংস্কৃতি উঠি অহা প্ৰজন্মৰ মাজত যাতে বিলাই দিব পৰা যায় তেওঁলোকক যাতে ভালকৈ পুংখানুপুংখভাৱে যাতে প্ৰত্যেকটো বিষয় যাতে অনুধাৱন কৰিব পৰাকৈ যাতে প্ৰশিক্ষণ দিব পৰা যায় তাৰ আমি ক্ষুদ্ৰতম প্ৰয়াস কৰিছোঁ আৰু আমি ইয়াত অতিকৈ আনন্দিত হৈছোঁ এটা বিষয় যে অভিভাৱকসকলৰ যি গুৰুত্ব বা অভিভাৱকসকলৰ যি এই বিষয়ৰ ওপৰত তেওঁলোকৰ যি সঁহাৰি আমি সঁচাকৈ উৎফুল্লিত হৈছোঁ কাকিবাসী ৰাইজৰ আশীৰ্বাদ শুভাশীষ আমি সকলোৱে শিৰত লৈ পেলাই আমি অনাগত দিনত এনেধৰণৰ কাৰ্যসূচী কৰি যাম বুলি আমি আশা কৰিছোঁ আৰু উঠি অহা প্ৰজন্মক যাতে আমি অসমীয়া কলা কৃষ্টিৰ হকে নিত্যতম জ্ঞান যাতে দিব পৰা যায় তাৰ আমি প্ৰয়াস আমি অব্যাহত ৰাখিম হয় তেওঁ কৈছে যে অসমীয়া কলা কৃষ্টিৰ যি জ্ঞান বিকাশৰ ক্ষেত্ৰত এই ছাত্ৰ সন্থাই যি উদ্যোগ লৈ আহিছে সেই উদ্যোগ সদায় গ্ৰহণ কৰি থাকিব আৰু ইয়াত এটা বস্তু আমি ইয়াত এই যি হোজাই জিলা ছাত্ৰ সন্থাৰ উদ্যোগত যি এই যি আখৰা প্ৰতিযোগিতা হৈছে ইয়াত এটা কথা দেখিবলৈ পোৱা গৈছে যে বিভিন্ন জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেওঁলোকে ইয়াত আহি অংশগ্ৰহণ কৰিছে এগৰাকী কিশোৰী আহিছে এগৰাকী কিশোৰী মুছলমান ধৰ্মৰ কিশোৰী আহিছে এই কিশোৰীগৰাকীক মই মোৰ সহযোগী দেখুৱাবলৈ অনুৰোধ কৰিছোঁ তেওঁ ইতিমধ্যে নৃত্যত ভৰ্তি হৈ আছে কি ক'বা তুমি এবাৰ আহি কেনেকুৱা লাগিছে ইয়াত নৃত্য শিকি ভালেই লাগিছে কি নাম তোমাৰ মিছ তৰন্নম ৰসুল কোন ক্লাছত পঢ়া তুমি এবাৰ ছিক্সত তুমি ক'ৰ পৰা আহিছা মই চাবাজপুৰ শিকি কেনেকুৱা লাগিছে এতিয়া ভালেই লাগিছে ভালেই লাগিছে হয় এগৰাকী কণমানি শিশু তেওঁ ধৰ্মৰ ভেদাভেদ তেওঁ একো নাজানে তেওঁ আহি পেলাই ইয়াত আজি শিকিছেহি এই যি ছাত্ৰ সন্থাৰ উদ্যোগত যি আখৰা হৈছে এই আখৰাত তেওঁ আজি ইয়াত নৃত্য শিকিবলৈ আহিছে অসমীয়া সংস্কৃতিক তেওঁ আঁকোৱালি লৈছেহি তেওঁৰ পিতৃ আছে তেওঁৰ পিতৃ এগৰাকী শিক্ষক মই তেওঁৰ পৰা জানিব বিচাৰিম ইয়াত কিদৰে এই আমাৰ অসমীয়া সংস্কৃতিক তেওঁ কিদৰে আঁকোৱালি লৈছে বা কি কয় তেওঁ জয় জয়তে সদৌ অসমবাসী ৰাইজলৈ আগন্তুক ৰঙালী বিহুৰ ওলগ জনালোঁ আৰু কলা কৃষ্টিৰ ক্ষেত্ৰত আপোনাৰ ধৰ্মৰ কথাটো নাহে বৃহত্তৰ অসমীয়া জাতি গঠনৰ কাৰণে সকলো জাতি জনগোষ্ঠী মিলি অসমৰ ভাষা কলা সংস্কৃতি এইসবৰ চৰ্চা কৰিব লাগে গতিকে মই তেনেকৈ নাভাবোঁ যে আমি ইছলাম ধৰ্মী হ'লোঁ কাৰণে আমি এইসবত জড়িত হ'ব নালাগে অসমীয়া জাতি গঠন এনেদৰে হ'ব লাগিব মিলিব লাগিব মিলাবও লাগিব মই এইখিনিকে ক'ব বিচাৰিছোঁ হয় তেওঁ কৈছে যে কলা কৃষ্টিৰ ক্ষেত্ৰত অসমীয়া কলা কৃষ্টিৰ ক্ষেত্ৰত কোনো ধৰ্মৰ কথা নাহে আৰু এইদৰেই এতিয়া সমগ্ৰ যেনেকৈ সমগ্ৰ ৰাজ্যৰ লগতে হোজাই জিলাৰ লংকাটো একেই পৰিৱেশ দেখা গৈছে আৰু মই মোৰ সহযোগীক সমগ্ৰ পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ জনাইছোঁ